তো হে গাইজ, গুড মর্নিং এণ্ড ৱেলকাম বেক টু মাই নিউ ভিডিও। আৰু আজি যিহেতু হোলি আপোনালোকেতো গম পায়ে, আৰু ইফালে হিমাংশু আছে আৰু মোৰ গালতো হোলি লাগি আছে। আৰু এই ৰাতিপুৱাই মই 8টামান বজাতে ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ। আমি প্ৰায় 10টামান বজাৰ পৰা হোলি খেলা আৰম্ভ কৰিম, হয়নে নাই হিমাংশু? হয় হয় গাইজ, পোনপ্ৰথমতে আপোনালোকে ক্ৰিয়া ভৰা বুক ভৰা সকলোবোৰ ভৰা খুব বেছি চাইছিলোঁ। তো বহুত দিন একদম তাৰমানে লং ভিডিঅ' বনোৱাই নাছিলোঁ, আজি প্ৰায় 2 মাহ হৈ গ'ল লং ভিডিঅ' বনোৱা নাই। আজি ষ্টাৰ্ট কৰিলোঁ যিহেতু হ'লি স্পেচিয়েল এই লং ভিডিঅ'টো বনাইছোঁ। তো চাই থাকিব আৰু আপোনালোকে। একদম ৰাতি বৰষুণ দিছিল, অৱস্থা বেয়া ৰাস্তাবিলাকৰ, কিন্তু আমাৰ কাৰণে ভাল হৈছে আৰু। আপোনালোকেতো বুজি পাইছে কি কৰিম, সেয়ে আৰু। এইফালে মুনু আছে, মুনুক চাওক দে, মুনু হাই দে, এনেই বোকা হৈ আছে আৰু শুনিমে আৰু বোকা কৰিছ, এনেইটো বোকা হৈ আছে আৰু শুনিমে বোকা কৰি দিছে, একদম মজা আৰু। তো এতিয়া ভিডিঅ' বনাই বনাই মানে অকণমান দূৰত আহিলোঁ আমাৰ ঘৰৰ পৰা, আৰু ইফালে মানে এতিয়া কোনো চলি নাই আৰু ইফালেও নাই, যিহেতু সকলো ল'ৰা ছোৱালীবিলাকে খেলিব আৰু আমাৰ মানে গোটেই টীমকেইটা, টীমৰ ল'ৰাবিলাক আহে নাই এতিয়ালৈকে, আৰু তাহাঁতে ঘৰত আছে, তাহাঁতক এতিয়া মাতোঁ আৰু মানে একদম খেলাত আৰম্ভ কৰি দিব আৰু। কিবা কমল খাই লওঁ তাৰে আগতে, ঘৰতে খোৱা নাই, খাই লৈ ভিডিঅ'টো আৰম্ভ কৰিম। চ' আপোনালোকে এতিয়া অকণমান সময় থাকক, কেমেৰাৰ ভিতৰতে থাকক। ফাইনেলি এতিয়া জুমনো আহিলে আৰু জুমনে হিমাংশু, মই এতিয়া বোলো স্পেচিয়েল ধমাকা, কিন্তু ফাকুৱা নহয়, ফাকুৱা বুলি কিবা কৰি আছে একদম। মই কিন্তু মানে নাগে চাগে একদম সোমাই দিছে, মোৰো মৰিছে একদম, একো নাই হলি বোলে হ'বই দিয়কচোন। তো এতিয়া ফাইনেলি আমি এইটো ক্লিয়াৰ ল'লোঁ আৰু জুমনে চাওক গাইজ, তো এতিয়া ফাইনেলি মই এতিয়া ফাকুৱা খেলা হ'ল মানে মোৰ, এতিয়া প্ৰথমতে গাঁৱটো ধৰিলোঁ আৰু। আৰু মানে নেক্সট ভিডিঅ' আমি কিউ এন এ আনিম, তো আপোনালোকে কমেণ্ট কৰিব, আপোনালোকৰ মূল্যই যদি কিবা প্ৰশ্ন আছে কমেণ্ট কৰিব পাৰে এই ভিডিঅ'টোৰ তলতে, আপোনালোকে একদম কমেণ্ট কৰিব চব আপোনালোকৰ মনত যি আছে মূল্যই প্ৰশ্ন সকলোবোৰ ক'ম, আপোনালোকে কমেণ্ট কৰক। এতিয়া কাপোৰ চাপোৰ লৈ একদম ৰেডি হৈ গ'লোঁ, এতিয়া গা ধুবলৈ যাওঁ। আৰু গা ধুবলৈ মানে আমি নদীত যাম এতিয়া গা ধুবলৈ, আৰু গা ধুই আহি আপোনালোকক লগ পাই আছোঁ। এতিয়া নদীৰ পৰা গাঁৱৰ পৰা ধুই একদম আহি পালোঁ আৰু এতিয়া একবাৰ ৰাস্তাৰ ফালে ওলাই যাবলৈ আহিছোঁ, মানে ওচৰতে গোটেইগিলা ৰাস্তাতে আছে। তো হলি বুলি এটা সৰু ভিডিঅ' হ'লেও বনালোঁ আপোনালোকৰ বাবে, ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব।